হয় বহু জল্পনা কল্পনাৰ অন্তত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈছে নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত গঠন হ'ব এতিয়া মন্ত্ৰীসভা আৰু এই নতুন চৰকাৰখনক লৈ বিভিন্নজনে বিভিন্ন আশা আকাংক্ষা প্ৰকাশ কৰিছে বহুতে তেওঁলোকে আচলতে বিচাৰিছে কেনে অন অনাগত আগন্তুক দিনত কেনেকুৱা ধৰণৰ হ'ব লাগে চৰকাৰখন বাট কি বিচাৰে মই সেই সন্দৰ্ভত জানিবলৈ মোৰ কাষত আছে দুগৰাকী বিশিষ্ট ব্যক্তি এগৰাকী হ'ল পি চি জিৰ সদস্য তথা বৰ্তমান জাতীয় দলৰ কাৰ্যকৰী সভাপতি পি চি জিৰ সদস্য বিশিষ্ট অধিবক্তা দিগন্ত কোঁৱৰ আছে মই পোনপ্ৰথমে তেওঁৰ ওচৰলৈ আহিছোঁ বৰ্তমান নতুনকৈ পুনৰ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত চৰকাৰ গঠন হৈছে ইতিমধ্যেই আজি শপতগ্ৰহণ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হৈছে নৰেন্দ্ৰ মোদীক কি ক'ব প্ৰথম কথা প্ৰথম কথা ভাৰতীয় নাগৰিক হিচাপে নিশ্চয় মই তেখেতক প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰি লৈছোঁ আৰু আশা আকাংক্ষা বুলি ক'বলৈ গ'লে তেখেতে আমি কিছুমান কথা তেখেতৰ দহ বছৰীয়া কাৰ্যকালৰ আমি দেখিছোঁ তথাপিও আমি আশা ৰাখিম তেখেতে হিন্দু মুছলিম বা এই ই ডি লগাই বিৰোধী পক্ষক মানে দমন কৰা এই প্ৰচেষ্টা তেওঁলোকে তেওঁ আগৰ দৰে কৰিব নালাগে তেওঁ বাদ দি মানে ভাৰতবৰ্ষৰ অৰ্থনীতিৰ পৰা আৰম্ভ কৰি গণতান্ত্ৰিক প্ৰক্ৰিয়াটো কেনেকৈ উন্নত কৰিব পাৰি সেই বিষয়ে তেওঁ চিন্তা কৰিব লাগে আৰু কাৰ্যকৰী ব্যৱস্থা ল'ব লাগে আৰু কিন্তু ইতিবাচক আমি তেখেতৰ দহ বছৰীয়া কাৰ্যকালবোৰ যদি পৰ্যালোচনা কৰোঁ যে আমি ইতিবাচক কোনো কথা তেওঁ ক্ষেত্ৰত আমি নাপাওঁ গতিকে নেতিবাচক কথাবোৰেই প্ৰায় আহি থাকে এতিয়া ধৰক যিবোৰ তেওঁা আৰু মানুহৰ এতিয়া আৰ্থিক অৱস্থা একেবাৰে বেয়া অকাল ভাগি গৈছে গতিকে সেই ক্ষেত্ৰত তেওঁ আৰ্থিক অৱস্থা উন্নত কৰাৰ ব্যৱস্থা কৰিব লাগিব সংস্থাপনৰ বিশেষকৈ যিহেতু যুৱক যুৱতীসকলৰ ইমানেই সংস্থাপনৰ অৱস্থা মানে বেয়া লৈ গৈছে সেইটো ক্ষেত্ৰত তেওঁ কি কয় সঠিক ব্যৱস্থা ল'ব লাগিব যোৱাবাৰ দুই কোটিকৈ দিম বুলি কৈ অলপো তেওঁ তেনেকৈ তেনেকৈ দিব নোৱাৰিলে বা নিশ্চয় তেওঁলোকে ব্যৱস্থা ল'ব বুলি ভাবিছোঁ আৰু কিন্তু এটা কথা আমি এইখিনিৰ লগতে তেওঁলোকৰ কেন্দ্ৰীয় চৰকাৰবোৰ হৈ থাকিব কিন্তু অসমৰ ক্ষেত্ৰত দেখিছোঁ আগতেও তেনেকৈ নাছিল এইবাৰো যোৱাবাৰ দহ বছৰে তেওঁলোকে একো অসমৰ ক্ষেত্ৰত ব্যৱস্থা নললে তাৰ বাহিৰে তেওঁলোকে কি কৰিছে কেন্দ্ৰীয় কেন্দ্ৰীয় চৰকাৰে যে আমাৰ সম্পদবোৰ আহৰণ কৰাৰ লগতে ভাষা সংস্কৃতিৰ ক্ষেত্ৰতো তেওঁ তেওঁলোকে আমাক মানে চেপি ধৰিব বিচাৰিছে এই ক্ষেত্ৰত আমি এটা কথা স্পষ্টভাৱে ক'ব পাৰোঁ যে আমাৰ আৰ্থিক অৱস্থাৰ লগতে আমাৰ প্ৰধান যিটো সমস্যা আমাৰ অসমৰ অসমীয়া তথা অসমৰ খিলঞ্জীয়া মানুহৰ যিটো মানে সুৰক্ষাৰ প্ৰশ্নটো এতিয়াও কিন্তু ওলমি আছে এইটো ছয় জনগোষ্ঠী জনগোষ্ঠীৰ যিটো জনজাতিকৰণৰ দাবী আছিল সেই দাবী আজিও কিন্তু পূৰণ নহ'ল যোৱাবাৰ বিজেপিয়ে কৈছিলে পূৰণ কৰিম বুলি আজিও দাবী পূৰণ নহ'ল তাৰোপৰি আমাৰ হ'ল কি ইনাৰ লাইন পাৰ্মিট আমাৰ অসমৰ আমি অসমীয়া বা অসমৰ খিলঞ্জীয়া মানুহে কেতিয়ালৈকে বট ভৱিষ্যত সুৰক্ষিত হ'ব লাগিব সুৰক্ষিত কি ধৰণে হ'ব ইনাৰ লাইন পাৰ্মিট দিব লাগিব ফিফটি ওৱান পাৰ্চেণ্টেজ চি ৰাজনৈতিক চিট ৰিজাৰ্ভেশ্যন কৰিব লাগিব অসমৰ মাটি খিলঞ্জীয়া খিলঞ্জীয়াই কিনাৰ ব্যৱস্থা কৰিব লাগিব এইকেইটা যদি ব্যৱস্থা কৰে্যকৰী হয় আৰু পি চি জিৰ সদস্য আছিলে আলফা স্বাধীন আৰু কেন্দ্ৰৰ মাজত যি আলোচনা সেই আলোচনা কেনেধৰণে আগবাঢ়ি যোৱাটো বিচাৰিব এতিয়াতো আলফাৰ লগত এখন আলোচনা হৈ সমাপ্তি হলেই তাত যিটো আমি দেখিছো যে একোৱে নাপালো আমাৰ হিমন্ত বিশ্ব ডাঙৰীয়া বা কেন্দ্ৰীয় চৰকাৰে মেলি ডিলিমিটেশ্যনৰ ক্ষেত্ৰত যিটো এটা মিছা ক'বলিয়ে বুলিয়ে ক'ব লাগিব মিছা কথা এটা তেওঁলোকে কৈ গ'ল যে অসমীয়া অসমীয়া মানুহৰ কাৰণে এইখিনি মই ৰিজাৰ্ভেশ্যন কৰিছোঁ সেইটো এটা আচলতে এইটো মিছা কথা এটা ছাব্বিছ চনৰ পিছত আমাৰ অসমৰ অস্তিত্ব বিশেষকৈ উজনি অসমৰ খিলঞ্জীয়া অস্তিত্ব তেতিয়া মানে আমি গম পাম কি অৱস্থা হ'ব গতিকে আমি ভাবিছোঁ কি তেখেতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই পৰেশ বৰুৱাৰ লগত এটা

আৰু তেখেতৰ যিসকল টীম আছিল গোটেই টীমক আমি শুভেচ্ছা জনাইছো কিন্তু এটা কথা মই দেশৰ জনাতনকো মই ধন্যবাদ এই কাৰণে দিছো যিহেতু প্ৰতিৰক্ষা ক্ষেত্ৰত নৰেন্দ্ৰ মোদী ডাঙৰে পুনৰ অধিষ্ঠিত কৰাৰ কাৰণে যে ভাৰতবৰ্ষৰ এখন শক্তিশালী দেশ হিচাপে যে বহিৰাজ্যৰ লগত যেনেদৰে বহিৰাজ্যৰ লগত যেনেদৰে থাকিব লাগে ৰাষ্ট্ৰৰ লগত যেনেদৰে থাকিব লাগে তেনেকুৱা ধৰণৰ এটা যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত যে হৈছিলে আমি দুটা বছৰত তাৰপিছতো আমি অসমৰ কাৰণে আমি তেখেতক আমি গুৰুত্ব প্ৰদান কৰিবৰ কাৰণে এইকাৰণে ক'ম যিহেতু আমি জাগিৰোদত এটা আমি টাটা উদ্যোগী দেখিছো তেনেকুৱা যদি উদ্যোগ উদ্যোগ যদি অসমৰ যদি বিভিন্ন ঠাইত যদি চাৰি পাঁচটা যদি উদ্যোগ প্ৰতিষ্ঠা হয় তেতিয়া আমাৰ নিবনুৱা দূৰীকৰণ হ'ব আৰু তাৰোপৰি যি অসমৰ বিভিন্ন সমস্যা আছে যিখিনি আপুনি সমস্যা বুলি ক'লে আজি ওৱেঞ্চি যিয়ে বাহিৰত যাব বিচাৰিছে ঠিক সেইদৰে তেনেকুৱা ক্ষেত্ৰত যদি তেওঁ যদি সক্ৰিয় ভূমিকা লয় তেতিয়া অসমখনৰ যি নিবনুৱা সমস্যা আছে সেইখিনি দূৰীকৰণ হ'ব লগতে মূল্যবৃদ্ধি মূল্যবৃদ্ধিয়ে জনসাধাৰণক পুঙা কৰিছে সেইবোৰৰ ওপৰতো যদি তেখেতলোকে যদি পুংখানুপুংখানুক্ৰমে যদি আলোচনা কৰে পৰ্যালোচনা কৰে তেতিয়া কিন্তু জনসাধাৰণ সফল আহিব আৰু সেইকাৰণে মই পুনৰ

পদক্ষেপ লওক মূল্য বৃদ্ধি ৰোধ কৰা পদক্ষেপ লওক তদুপৰি জাতি জনগোষ্ঠীৰ যিবিলাক থলুৱা জনগোষ্ঠী আছে অসমৰ সৰু সৰু জনগোষ্ঠী সেইসমূহৰ নিৰাপত্তা তথা ভৱিষ্যত সুৰক্ষিত কৰিবৰ কাৰণে সকলো পদক্ষেপ যাতে লয় আগন্তুক চৰকাৰখনে তাৰ বাবে আহ্বান জনাইছে আৰু আশা প্ৰকাশ কৰিছে যে এইবাৰ বিগত সময়ছোৱাত যদিও নহ'ল বহু কাম এইবাৰ হ'ব বুলি আশা প্ৰকাশ কৰিছে অনাগত সময়ত লক্ষণীয় হ'ব এই চৰকাৰখন কিমান দিন আচলতে সুস্থিৰভাৱে তিষ্টি থাকিব আৰু কিমান আশা আকাংক্ষা পূৰণ কৰিব পৰা হ'ব সেয়া অনাগত সময়ত নিশ্চয় লক্ষণীয় হ'ব